তো হে গাইজ, ৰাতিপুৱাতে উঠিছো আৰু এতিয়া আছে মলত ছাবিৰ ভাই আৰু আমি দুজনে কত গৈ আছো আজি। আজি চাওক, যত মা ডাঙৰ ডাঙৰ মাছ পাম, যত ডাঙৰ ডাঙৰ হাঁহ পাম, সেয়া বিচাৰি যাম। তো আজি হৈছে 14 জানুৱাৰী। তো আজি সকলোকে মোৰ ফালৰ পৰা ইয়াৰ পৰা শুভেচ্ছা থাকিলে, তো বিহু মাঘ বিহুৰ শুভেচ্ছা থাকিলে। তো এতিয়া আমি গৈ আছো ধুপি ধুপি তৰালি ফুৰা এটি মন উন্মাদ হৈ হা পাহৰ বিচৰণ ধুপি ধুপি তৰালি ফুৰা এটি মন উন্মাদ হৈ হা পাহৰ বিচৰণ গানত বহুত ডাঙৰ বজাৰ হয় এখন গাইজ, চক চক কেঁচা বজাৰ। মানুহ চাওক গাইজ, পুৰা লোকেল লোকেল সৰু সৰু বৰালি মাছ। আৰু এইফালে কিমানকৈ দিছে দাদা? 250 বহুত কমত। আৰু পুৰা লোকেল মাছ হয় এইটো। মানুহ মানুহ পুৰা মাছৰ বজাৰত গাইজ, একদম ঠাণ্ডা ঠাণ্ডা পুৰা ধুনীয়া ফিল। এইটো এটা মই ল'লোঁ ভকুৱা মাছ, এইটো আছে 1 কিলো 450 গ্ৰাম। তো এইটো পুৰা লোকেল মাছ হয়, পুৰা মাৰি অনা মাছ। তো এইটো খাই কিনে মজাই বেলেগ গাইজ। পুৰা চব্জি লৈ আছো। মূলা কেনেকৈ দাদা? 10 টকা কিলো। পুৰা লোকেল ন? একদম লোকেল হয়, ধনিয়াও পুৰা লোকেল হয়। আপোনাৰ ঘৰ কটাতে নেকি? দহ টকা কিলো। আহক আহক, 10 টকা কিলো ওলকবি, 10 টকা কিলো। গাইজ বাংনা বাংনা পুৰা স্পেচিয়েল বাংনা। এই বাংনাৰ দাম কিমান গম পাইনে আপোনালোকে? 10 টকা কিলো মাত্ৰ, সস্তা সস্তা গাইজ। ফুলকবি কেইটা চাওকচোন গাইজ, একদম পুৰা পিয়ৰ লোকেল। এতিয়া লৈ আহিছে চাগে, এনেকুৱা লাগি আছে, পুৰা লোকেল মাল। তাক বেলেগ বেলেগ পিঠা হ'ব, গুড়া খুন্দি থৈ দিছে অলৰেডি, গুড়াই গুড়া। তো ফ্ৰেণ্ডছ, এতিয়া মই আহিছোঁ চিটি চেণ্টাৰ মলত আৰু বিহু বুলি ইয়াতে চিটি চেণ্টাৰত অকণমান মানে সজোৱা হৈছে, তো ডেকৰেশ্যন কৰা হৈছে। আপোনালোকক দেখাম, মই মানে ভিডিঅ'ত চাইছিলোঁ। তো এতিয়া মই নিজে আহিছোঁ আৰু আপোনালোকক দেখাম। তো বলক এতিয়া ভিতৰত সোমাওঁ। তো বলক, মাছখন এখন মাস্ক হয়। জানমনি জানমনি গান লগাই দিছে গাইজ, পুৰা একদম পুৰা বিহু বিহু লাগি গৈছে। গাইজ মই লৈছিলোঁ টিকেট, তো নাপালোঁ, 2 নম্বৰৰ কাৰণে নাপালোঁ। তো গাইজ আপোনালোকৰ ভিডিঅ'টো চাই কিনে কেনেকুৱা লাগিছে? যদি ভাল লাগিছে এণ্ড লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি ল'ব। তো লগ পাই আছোঁ বহুত জল্দি নতুন এটা ভিডিঅ' লৈ। তো বাই বাই, আৰু মানে আৰু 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 বাই বাই।